This is a Super Prime Studio. My Pranjal, Prathame headlines. Asile pra Mukhyamantri arambho korile nirbachoni prosar. 15 dinot 34 ta prosar karjo husile Majulir pra nirbachoni ranohinga. 13 kilometer cycle rally bhag loi Majulit udapto bhakhon. নির্বাচনী আচরণ বিধি বলবৎ হৈ থকাৰ মাজতে কাটলিছৰাত ঘৰে ঘৰে টকা বিদালে বিধায়ক সুজামুদ্দিন লস্কৰে খিলাবৃষ্টিত ক্ষতিগ্ৰস্ত লোকৰ মাজত ধন বিলোৱা সুজামুদ্দিনৰ কাণ্ডত তীব্ৰ প্ৰতিক্ৰিয়া নির্বাচনৰ পূৰ্বে কংগ্ৰেছক সাময়িক সকাহ উচ্চতম ন্যায়ালয়ৰ 3500 কোটি টকা কৰ আদায়ৰ ক্ষেত্ৰত কঠোৰ ব্যৱস্থা গ্ৰহণ নকৰে বুলি উচ্চতম ন্যায়ালয়ক জনালে কেন্দ্ৰই অহা 24 জুলাইত হ'ব পুনৰ শুনানি বিহুর পাছতে ওলাব মেট্রিকৰ ফলাফল ফলাফল ঘোষণাৰ বাবে দিনে নিশাই কাম চলিছে সেবাত প্রস্তুতি সম্পূর্ণ হলেই ঘোষণা করা হব ফলাফল মাজুলীত শিক্ষামন্ত্রীর ঘোষণা নির্দিষ্ট ইস্যু নোহোৱাকৈ নির্বাচনী প্রচারত নামিছে প্রতিটো দলৰ নেতা প্রার্থী ইজনে সিজনক কটুক্তি কটাক্ষ কৰি চলাইছে প্রচার দ্বিতীয় পর্যায়ৰ নির্বাচনৰ প্ৰথমখন মনোনয়ন দাখিল শিলচৰৰ রাধেশ্যাম বিশ্বাসৰ